কুৱেশ্যন নম্বৰ ওৱান সতীসাধনী ৱাজ এ কুইন অৱ হুইজ ডাইনেষ্টি সতীসাধনী কোন বংশৰ ৰাণী আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি চুতীয়া কুৱেশ্যন নম্বৰ টু দ্য কইনছ ইউজড ডিউৰিং আহোম ৰেইন ৱাজ ন' নেছ আহোমৰ শাসনকালত ব্যৱহৃত মুদ্ৰাবোৰক জনা গৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এই টাকা কুৱেশ্যন নম্বৰ থ্ৰী দ্য টোটেল নাম্বাৰ অৱ ডেভেলপমেণ্ট ব্লকছ ইন আছাম অসমত উন্নয়ন খণ্ডৰ মুঠ সংখ্যা হৈছে শুদ্ধ অপশ্যন হ'ব অপশ্যন চি টু হাণ্ড্ৰেড নাইনটিন দুশ ঊনৈছটা কুৱেশ্যন নম্বৰ ফ'ৰ হুইচ ষ্টেট ইজ নট কভাৰ্ড আণ্ডাৰ দ্য জুৰিডিকচন অৱ গুৱাহাটী হাই ক'ৰ্ট কোনখন ৰাজ্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিকাৰ ক্ষেত্ৰৰ অন্তৰ্ভুক্ত নহয় শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি ত্ৰিপুৰা কুৱেশ্যন নম্বৰ ফাইভ হু ইজ এপইণ্টেড এছ ফাৰ্ষ্ট লিভাৰ স্পৰ্টছ এম্বেচেডাৰ অফ আছাম অসমৰ প্ৰথম ক্ৰীড়াদূত হিচাপে কাক নিযুক্তি দিয়া হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন এ হিমা দাস কুৱেশ্যন নম্বৰ ছিক্স হুইচ আছামিছ ৰাইটাৰ ইজ নৌন এছ উপন্যাস সম্ৰাট কোনগৰাকী অসমীয়া লেখকক উপন্যাস সম্ৰাট বুলি জনা যায় শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ৰজনীকান্ত বৰদলৈ কুৱেশ্যন নম্বৰ ছেভেন হুইচ ডে ইজ অবজাৰ্ভ এজ ৰাইন' ডে' ইন আছাম অসমত কোনটো দিন গড় দিৱস হিচাপে পালন কৰা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন চি টুৱেণ্টি ছেকেণ্ড ছেপ্টেম্বৰ বাইছ ছেপ্টেম্বৰৰ দিনটো অসমত গড় দিৱস হিচাপে পালন কৰা হয় কুৱেশ্যন নম্বৰ এইট কাজিৰঙা নেশ্যনেল পাৰ্ক ইজ ল'কেটেড ইন হুইটছ অৱ দ্য ফলয়িং ডিষ্ট্ৰিক্টছ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান নিম্নলিখিত কোনকেইখন জিলাত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন বি গোলাঘাট নগাঁও আৰু কাৰ্বি আংলং কুৱেশ্যন নম্বৰ নাইন দ্য লেংথ অৱ আছাম বাংলাদেশ বৰ্ডাৰ ইজ অসম বাংলাদেশ সীমান্তৰ দৈৰ্ঘ্য হৈছে শুদ্ধ অপশ্যন হ'ব অপশ্যন চি টু হাণ্ড্ৰেড ছিক্সটি টু কিলোমিটাৰ কুৱেশ্যন নাম্বাৰ টেন হুৱেৰ ইজ দ্য আছাম ক'পাৰেটিভ জুট মিলছ লিমিটেড লোকেটেড ইন অসম সমবায় মৰাপাট কল লিমিটেড ক'ত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি চিলঘাট কুৱেশ্যন নাম্বাৰ ইলেভেন ইন হুইচ য়াৰ দ্য কেপিটেল অফ আছাম ইজ শ্বিফটেড ফ্ৰম শ্বিলং টু দিছপুৰ কোন চনত অসমৰ ৰাজধানী শ্বিলঙৰ পৰা দিছপুৰলৈ স্থানান্তৰিত কৰা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি নাইনটিন চেভেণ্টি থ্ৰী কুৱেশ্যন নম্বৰ টুৱেল্ভ হুৱেছ অফ দ্য ফলয়িং ষ্টেটছ ইজ নট কানেক্টেড বাই বৰ্ডাৰ অফ আছাম নিম্নলিখিত কোনখন ৰাজ্য অসমৰ সীমান্তৰ দ্বাৰা সংযুক্ত নহয় শুদ্ধ অপশ্যন হ'ব অপশ্যন এ ছিকিম কুৱেশ্যন নম্বৰ থাৰ্টিন ইন হুইটচেয়াৰ টোকলাই টি ৰিচাৰ্চ ইনষ্টিটিউট ৱাজ এষ্টাব্লিছড কোন চনত টোকলাই চাহ গৱেষণা প্ৰতিষ্ঠান স্থাপন কৰা হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি নাইনটিন ইলেভেন ঊনৈছশ এঘাৰ চনত কুৱেশ্যন নম্বৰ ফ'ৰটিন হুইচ শ্বিডিউল অফ ইণ্ডিয়ান কনষ্টিটিউচন ডিলছ উইথ এডমিনিষ্ট্ৰেশ্যন অৱ ট্ৰাইবেল এৰিয়াছ ইন আছাম ভাৰতীয় সংবিধানৰ কোনটো অনুসূচী অসমৰ জনজাতীয় অঞ্চলৰ প্ৰশাসনৰ সৈতে সম্পৰ্কিত শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ছিক্স ষষ্ঠ অনুসূচী কুৱেশ্যন নম্বৰ ফিফটিন হুইচ অফ দ্য ফলয়িং ট্ৰি ইজ প্ৰিডমিনেণ্ট ইন দ্য ফৰেষ্ট অফ আছাম নিম্নলিখিত কোনবিধ অসমৰ অৰণ্যত পোৱা প্ৰধান গছ শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি চাল শাল গছ অসমৰ অৰণ্যত পোৱা প্ৰধান গছ কুৱেশ্যন নম্বৰ ছিক্সটিন ইন হুই চেৰ দ্য ফাৰ্ষ্ট চৰাইঘাট ব্ৰীজ ইন গুৱাহাটী ৱাজ কনষ্ট্ৰাক্টেড কোন চনত গুৱাহাটীৰ প্ৰথম শৰাইঘাট দলং নিৰ্মাণ কৰা হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি নাইনটিন ছিক্সটি টু ঊনৈছশ বাষষ্ঠি চনত কুৱেশ্যন নম্বৰ ছেভেণ্টিন দ্য ৰুপচি এয়াৰপ'ৰ্ট ইজ লোকেটেড ইন হুইছ ডিষ্ট্ৰিক্ট ৰুপছী বিমানবন্দৰ কোনখন জিলাত অৱস্থিত শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি ধুবুৰী কুৱেশ্যন নম্বৰ এইটিন হুইচ শিখ গুৰু বিল্ড দ্য ফেমাছ গুৰুদ্বাৰ ইন ধুবুৰী টাউন কোনজন শিখ গুৰুৱে ধুবুৰী চহৰৰ বিখ্যাত গুৰুদ্বাৰ নিৰ্মাণ কৰিছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন বি গুৰু টেগ বাহাদুৰ কুৱেশ্যন নম্বৰ নাইনটিন হুইচ অৱ দ্য ফলয়িং ডিষ্ট্ৰিক্টছ ডু নট শ্বেয়াৰ বৰ্ডাৰ উইথ ভূটান নিম্নলিখিত কোনখন জিলাই ভূটানৰ সৈতে সীমা ভাগ বতৰা নকৰে শুদ্ধ অপশ্যন হ'ব অপশ্যন বি বঙাইগাঁও কুৱেশ্যন নম্বৰ টুৱেণ্টি হু ইজ অলছ' নৌন এজ দ্য ভাঙনি কোঁৱৰ ইন আছামিছ লিটাৰেচাৰ অসমীয়া সাহিত্যত কাক ভাঙনি কোঁৱৰ বুলিও জনা যায় শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি আনন্দ চন্দ্ৰ আগৰৱালা